Hello everyone, সকলোকে নমস্কাৰ জনায় মোৰ চেনেলৰ এটা নতুন ভিডিঅলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আজি মই লৈ আহিছোঁ মাটিমাহৰ ৰেচিপি। মাটিমাহখিনি মই প্ৰায় 3 ঘণ্টামান এইদৰে তিয়াই থলোঁ আৰু তিয়াই থৈ ভালদৰে বাকলিখিনি গুচাই ধুই ললোঁ। আজি মই মাটি দাইলত মিলাম কাঠালো, তাৰ বাবে এয়া কাঠালো টুকুৰা কাটি লৈছোঁ। কাঠালো টুকুৰা কাটি মই বাকলি গুচাই ভালদৰে ধুই লৈ টুকুৰা টুকুৰ কৰি কাটি ল'ম। আনফালে মই মাটি দাইলখিনি জুইত বনাম আৰু তাৰ বাবে জুইৰ ওপৰত এইদৰে লোহাৰ কেৰাহীটো কাটি লৈ তাতে আন্দাজমতে সৰিয়হৰ তেল দিলোঁ আৰু তেলখিনি গৰম হ'বলৈ দি তাতে মই এটা পিঁয়াজ কাটি দিছোঁ। পিঁয়াজখিনি অলপ দেৰি মানে 2 ছেকেণ্ডমান ভজাৰ পিছতে তাতে নহৰু আৰু আদাৰ পেষ্ট দি এইদৰে ৰঙচুৱাকৈ ভাজি ল'লোঁ। এতিয়া মই তেলতে দি দিম নিমখ আৰু হালধি। তেলতে দি দিওঁ মই নিমখ আৰু হালধি পাৰে। এয়া আমাৰ পিঁয়াজখিনি ৰেডি হৈ গৈছে। এতিয়া মই ইয়াতে দি দিছোঁ বাকলি গুচাই ধুই লোৱা মাটি দাইলখিনি। মোৰ কেৰাহীটো বেছিকৈ গৰম হৈ গৈছিলে, এফালে তেলত জুই উঠি গৈছিলে, মানে জুইত বনালে এইটোৱে ভয় আৰু। এয়া মাটি দাইলখিনি দি লৈ মই ভালদৰে লৰাই দিছোঁ আৰু লৰাই দি ইয়াতে মই এতিয়া দিলোঁ আন্দাজমতে গৰম পানী। গৰম পানী দি ঢাকনিখন মাৰি মই এইখিনি অলপ দেৰিৰ কাৰণে সিজিবলৈ দিম। মাটি দাইলখিনি উতলি থাকোঁতেই মই ইয়াতে সেই ধুই লোৱা কাঠালো কেইটুকুৰা দি দিলোঁ আৰু কাঠালো কেইটুকুৰা দিয়াৰ পিছত এইখিনি আলুখিনিও ভালদৰে সিজিবৰ বাবে মই ঢাকনিখন লগাই দিম। যিহেতু জুইত বনাইছোঁ সেয়েহে চাই থাকিব লাগে। আৰু এয়া আমাৰ মাটি দাইল প্ৰায় সিজি গৈছে। জুইত বনালে খাবলৈ বহুতেই ভাল লাগে, সেয়েহে মাটি দাইল মই প্ৰায়ে জুইত বনাবলৈ চেষ্টা কৰোঁ। আৰু ইয়াতে মই এতিয়া দি দিলোঁ বগৰী। মাটি দাইল কাঠালো আৰু বগৰীৰ ৰেচিপিটো আগৰ আমাৰ আইতাহঁতে বনায়, খুবেই ভাল লাগে খাই, সেয়েহে ময়ো বনাবলৈ ট্ৰাই কৰিলোঁ আৰু খাই সঁচাকৈয়ে ভাল লাগিল। আৰু ইয়াতে দি দিছোঁ মই এতিয়া মান ধনিয়া। ইটো ধনিয়াতকৈ মাটি দাইলত বিশেষকৈ মান ধনিয়া বেছি ভাল লাগে। আৰু এইয়া আমাৰ মাটি দাইলৰ সৈতে বগৰী আৰু কাঠালো। যদি আপোনালোকে এইদৰে বগৰীৰ সৈতে কাঠালো আৰু মাটিমাহ খোৱা নাই তেতিয়াহ'লে এবাৰ জুতিলৈ চাব পাৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো শেষলৈকে চালে তেখেতসকলক বহুত বহুত ধন্যবাদ।